এক ভয়ঙ্কর সংকটৰ মুখলৈ গতি কৰিছে যোৰহাটৰ নিমাতীঘাট। সোমবাৰে পুৱাৰে পৰা নিমাতীঘাটত আৰম্ভ হৈছে ব্যাপক গৰাখহনীয়া। এই মই য'ত থিয় হৈ আছোঁ এই স্থানতে 2021-22 বৰ্ষত জিঅ'বেগ আৰু পাৰ্কুপাইনৰ গৰাখহনীয়া ৰোধ কৰাৰ কেইবা কোটি টকীয়া আঁচনি গ্ৰহণ কৰা হৈছিল। কিন্তু এতিয়া দেখিবলৈ পোৱা গৈছে যে এই গৰাখহনীয়াত ইটোৰ পাছত সিটো জিঅ'বেগ জাহ গৈছে আৰু বহুখিনি পাৰ্কুপাইন গৰাখহনীয়াত ইতিমধ্যে জাহ যোৱাৰ পাছত পানীয়ে উটুৱাই লৈ যোৱা দেখিবলৈ পোৱা গৈছে। গতিকে সময় থাকোঁতেই যদিহে বৰ্তমান নিৰ্বাচনত ব্যস্ত থকা চৰকাৰখনৰ বৰমূৰীয়াসকলে এই ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণ নকৰে, তেনেহ'লে নিমাতীৰ গৰাখহনীয়াই ব্যাপক ৰূপ ধাৰণ কৰি সমগ্ৰ যোৰহাটলৈকে এক ভয়ংকৰ অশনি সংকেত কঢ়িয়াই অনাটো বৰ্তমান নিশ্চিত হৈ পৰিছে। ৰাতিপুৱা 8টা বজাৰ পৰা খনি আছে, মানে আজি সোমবাৰে। অঁ আজি সোমবাৰে আপোনাৰ টোটেল 6 মিটাৰমান গৈছে। 6 মিটাৰমান গৈছে আৰু পাৰ্কুপাইনৰ জিঅ'বেগলৈ গৈছে নেকি? পাৰ্কুপাইন গৈছে, আপোনাৰ গেবিয়ন গৈছে, তাতে জিঅ'বেগ কলাবেগটো গৈছে বি টাইপ। এতিয়া চাগে কিবা কাম আপোনালোকে কাম আৰম্ভ, আমাৰ এছ জি ছাৰ আহিছে, আপোনাৰ ইঞ্জিনিয়াৰ আহিছে, তেওঁলোকে এতিয়া চাই গৈছে আৰু অলপ পাছত ইঞ্জিনিয়াৰ ছাৰ আহিব, খবৰ দিছে কি কৰে। বাকীখিনি ঠিকেই আছে, এতিয়ালৈকে বৰ্তমান যোৱা নাই, অলপ অলপ খৰি আছে আৰু।